কোভিড আক্রান্ত পর্যটকে ভ্রমণ করিলে কাজিরঙা কাজিরঙা জাতীয় অর্কিড উদ্যানত কোভিড আক্রান্ত পর্যটকক বিচারি অভিযান বোকাখাট মহকুমা প্রশাসনের। বিদেশের পর অহা এটা পর্যটকের দলের এগারী লোক আক্রান্ত হয়েছে কোভিড নাইন্টিনত। গুয়াহাটী বিমানবন্দরত করা আর টি পি সি আর পরীক্ষার ফলাফল ওলার পিছতে স্বাস্থ্য বিভাগে বিচারি ফুরা পর্যটকগী উলাল দুর্গাপুর গাঁওস্থিত কাজিরঙা জাতীয় অর্কিড আর জৈব বৈচিত্র উদ্যানত। পর্যটকগীর অহা দলটির সঙ্গে কাজিরঙা জাতীয় অর্কিড আর জৈব বৈচিত্র উদ্যানত উপভোগ করে আছে সাংস্কৃতিক অনুষ্ঠান। উদ্যান দর্শন করে নৈশ যাপন করবলে বুকিং করা হোটেলখনল যাবলে ধরোতে বোকাখাট মহকুমা প্রশাসন আর আরক্ষী পার্কিং স্থলী চিনাক্ত করে। চিনাক্ত করে কোভিড আক্রান্ত পর্যটকগীক চিকিৎসার ব্যবস্থা করার বাকি পর্যটকের দলটুকু কোয়ারেন্টাইনের ব্যবস্থা করেছে। উল্লেখ্য যে আমেরিকার অহা পর্যটকের দলট সোমবারে গুয়াহাটী বিমানবন্দরত উপস্থিত হয়ে কোভিড টেস্ট করাইছিল। রেড টেস্টত নেগেটিভ উলওয়া পর্যটক কেজন আছে কাজিরঙা ভ্রমণল। বিমানবন্দরত আর টি পি সি আর পরীক্ষা করা পর্যটকের দলটির মাজর এগারী পর্যটকের রিপোর্টত কোভিড পজিটিভ অহাত মঙ্গলবার স্বাস্থ্য বিভাগে অবগত করে বোকাখাট মহকুমা প্রশাসনক। দিনটি বিচার পিছন মঙ্গলবার সন্ধ্যা কাজিরঙার জাতীয় অর্কিড উদ্যানত পর্যটকের দলটি থাকার সম্ভেদ পায় উদ্যানত উপস্থিত হয় মহকুমা প্রশাসন। পর্যটক আইছিল আর দুজন না তিনজন আইছিল, তার এজন পজিটিভ ধরা পড়েছে, কোভিড পজিটিভ হয়েছে। গতি আমি বোকাখনে লগালগ ততাতয়ে আমি ইয়াত আহিলো, আহি মেলি তেওঁলোক হোম কোয়ারেন্টাইন করার ব্যবস্থা করেছো। গতি রাইজক আহ্বান যে সকলে সজাগ হোক আর যিকোন অন্য ধরনের কোভিড পজিটিভ যদি সিমটম দেখা দিয়ে আমাকে যোগাযোগ করো। কত পাইছিল কত আছিল আহি মেলি ইয়াতে আপনার কোভিড কোনবা এখন লজত সিট হয়েছে বলে কেছে। অর্কিড পার্ক চাইছিল আমি ইয়াত অর্কিড পার্কৰ বাহিৰতে আমি ট্ৰেক কৰিছো। অৰিজিনেলি কৰ তেওঁ অৰিজিনেল তেওঁ গুৰগাঁৱৰ পৰা আহিছে বুলি কৈছে, গুৱাহাটীৰ পৰা আহিছে বুলি কৈছে। ভেকচিন লবলৈ ভয় কৰা লোকসকললৈ সুখবৰ। অচিৰেই বেজীৰ খোজ নোখোৱাকৈ ল'ব পাৰিব কোভিডৰ টীকা, যাৰ বাবে ভাৰত চৰকাৰে প্ৰস্তুত কৰিছে জাইকোভ ডি ভেকচিন। ওঠৰ বছৰ ঊৰ্ধৰ ব্যক্তিক দিয়া হ'ব জাইকোভ ডি ভেকচিন। কোভিডৰ আন ভেকচিনতকৈ সম্পূৰ্ণ পৃথক হব এই ভেকচিন প্রদানের প্রক্রিয়া। বিহার স্বাস্থ্যকর্মীক দিয়া হয়েছে জাইকোভি ডি প্রদানের প্রশিক্ষণ, যত উপস্থিত আছে বিশ্ব স্বাস্থ্য সংস্থার বিষয়াও। ভারত মে করোনা কে খিলাফ লাগাতার ভ্যাকসিনেশন অভিযান জারি হ্যায়, লেকিন জিসকা ইন্তজার হো রাহা থা ওহ হ্যায় নিডল ফ্রি ইয়ানি সুই রহিত ভ্যাকসিন। तो अब इंतजार खत्म हुआ क्योंकि जो वयस्क हैं उनको अब निडल फ्री इंजेक्शन मिल सकेगा। हालांकि जो बच्चे हैं जिनको 3 जनवरी से वैक्सीन देना है 15 से 18 साल के, उनके लिए अभी फिलहाल सुई रहित वैक्सीन की अनुमति नहीं दी गई है। तो जाइकोव डी है जो वैक्सीन अभी फिलहाल आपको अधिकारी जो है डेमो करके दिखाएंगे कि आखिर कैसे दी जाएगी और कैसा होता है, तमाम चीजों की जानकारी लेंगे। हमारे साथ एसआईओ हैं और साथ ही डब्ल्यूएचओ के अधिकारी भी हैं। तो ये नीडिललेस है, तो पहले हम नीडिल से ही शुरू करते हैं। आप ये देखें कि इसमें नीडिल नहीं है, इसको हम लोग खोल के देखेंगे। लेकिन ये मशीन है जिसका नाम है फार्माजेट मशीन, इंजेक्टर मशीन है। इसी से इंजेक्टर हाई प्रेशर से वो इंजेक्ट होगा वैक्सीन। तो इसको हम देखते हैं पहले मशीन क्या है। तो बैक साइड में है, जिसको हम पुश करेंगे तो ये हमारा मशीन खुल जाएगा। और जब हम इसको प्रेस करेंगे मतलब ये लोडिंग लेगा, लोडिंग लेगा मतलब जो क्लिक की आवाज हुई, तो आप यहां अगर देखेंगे तो यहां एक निकल के आ गए हैं, जहां पे अब हम आगे जो सिरिंज का लगाएंगे तो वो सिरिंज से हमारा जो वैक्सीन है वो हाई जेट प्रेशर से वो बॉडी में जाएगा। तो अब हम इसको क्या किए, हमने इसको लोड कर लिया। लोड करने के बाद इसको हम रख लेंगे, साथ में जो हमारे पास वाइल उपलब्ध है वाइल को देखेंगे और इसका नाम है एडाप्टर। तो एडाप्टर में हम देखेंगे कि यहां नीडल पोर्शन है जो हमको वाइल का जो कैप है उसको खोलने के बाद उसके अंदर हमको लगाना है। लगाने के बाद इसको फिट कर लेना है ताकि जो है हम इससे वायल पुश कर सकें। आप यहां देख रहे हैं कहीं नीडल नहीं दिख रहा है हमको जी। अब जो है इसका जो मेन है जिससे हमको इंजेक्ट करना है वो हमारा ये इंजेक्शन है। अब हम इसको क्या करेंगे, चूंकि इसको कैपिंग किया हुआ है तो इसको पहले हम कैप हटाएंगे। आप देख रहे हैं यहां कोई नीडल नहीं है। अब इसको हम लोग इसके अंदर हमको वो वैक्सीन लेना है। तो इसमें हम क्लॉकवाइज इसको लॉक करेंगे। लॉक करने के बाद देखेंगे यह नहीं खुल रहा है। अब जो हमारा वैक्सीन इसमें है उपलब्ध उसको हम इसको नीचे से हमको खींचना है ताकि इसमें जो रेड बटन आपको दिख रही है जो नीचे आ रहा है ये हम 0.1 तक लेंगे। वैक्सीन में ऐसे कितनी मात्रा रहती है? इसमें 10 वाइल का डोज है। जब हमारा यहां पे आ जाएगा तो हम यहां क्या करेंगे, इसको ब्रेक कर देंगे। ये आप यहां देख रहे हैं यहां एक पॉइंट है, जैसे हम इसको क्रश करेंगे ये टूट जाएगा। कितने पॉइंट निकले हैं?
0.1 का, एक डोज में 0.1 है। अब हम इसको इसमें प्रेस करेंगे और इसको थोड़ा सा टर्न करेंगे, इससे क्या फायदा होगा कि हमको जो भी इस सिरिंज के अंदर अगर थोड़ा भी ज्यादा आया है वो बैक चला जाएगा। अब जो है यहाँ दो तीन जो आपको दिख रहा है ये हमको देखना है, ये सेफ्टी है, क्योंकि अगर ये जब तक हम इसको प्रेस नहीं करेंगे ये हमारा इजेक्टर है, तो हम इसको बॉडी मान करके अगर हम बच्चे के जिसको हमको लगाना है वैक्सीन उनको हम यहाँ दबाएंगे और एक उंगली से ये जो हमारा सेफ्टी पॉइंट है इसको दबाएंगे और ये प्रेस करने के बाद जब इसको हम दबाएंगे तो ये वैक्सीन जो है वो रिलीज हुआ। तो ये जो आवाज हुई अब इसमें देखेंगे कि इसके अंदर का जो था वो बॉडी में चला गया। इस दौरान कोई पेन दर्द इसमें? इसमें कोई पेन नहीं है, कोई दर्द नहीं है। মাজুলীত বৃহৎ পৰিমাণৰ অবৈধ সুৰা জব্দ। জেংৰাইমুখ থানাৰ অন্তৰ্গত নয়া বজাৰ আৰক্ষী চকীয়ে জব্দ কৰিছে সুৰাখিনি। মাজুলী জিলা প্ৰশাসন আৰক্ষী আবকাৰী বিভাগৰ যুটীয়া অভিযানত জব্দ কৰা হৈছে অবৈধ সুৰাসমূহ। নামনি বৰবিলত নয়া বজাৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে 544 সুৰা বটল। এখন মাৰুতি বাহনৰ পৰা উদ্ধাৰ কৰা হৈছে সুৰাখিনি। সুৰা সৰবৰাহ জড়িত ডিজেন দোলে, ভাস্কৰ দোলে, দেৱানন্দ দোলে নামৰ তিনিজনক আটক কৰিছে অভিযানকাৰী দলটোৱে। অব্যাহত আছে দক্ষিণ শালমৰা বানকাছৰ জিলাৰ গাঁওবুঢ়া কেলেংকাৰী তদন্ত। চিএম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হৈছে ইজনৰ পিছত সিজনকৈ এ চি এছ বিষয়া। 2018 চনত নিযুক্তি পোৱা গাঁওবুঢ়াসকলকো আইনৰ আওতালৈ অনাৰ দাবী তদন্তকাৰী বিষয়াৰ। ইতিমধ্যে গাঁওবুঢ়া নিযুক্তি কেলেংকাৰীৰ অভিযোগত দক্ষিণ শালমৰা বানকাছৰ জিলাৰ তদানীন্তন অতিৰিক্ত উপায়ুক্ত ছৈবুৰ ৰহমানক গ্ৰেপ্তাৰ কৰা হৈছে। আনহাতে তদানীন্তন উপায়ুক্ত আতিকা চুলতানা, এ চি এছ বিষয়া এ কে ইলিয়াছ আহমেদ, এ চি এছ বিষয়া বিক্ৰম আদিত্য, এ চি এছ বিষয়া দীপাংকৰ নাথৰ লগতে দক্ষিণ শালমৰা বানকাছৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ 11 জনকৈ কৰ্মচাৰী জেৰাৰ সন্মুখীন হৈছে চিএম ভিজিলেন্সৰ। আজিও জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ 11 জনকৈ বিষয়া কৰ্মচাৰী জেৰা কৰিছিল চিএম ভিজিলেন্সে। উল্লেখ হৈছে 2018 চনৰ দক্ষিণ শালমৰা বানকাছৰ জিলাত গাঁওবুঢ়া নিযুক্তিত অসমৰ সৰ্ববৃহৎ কেলেংকাৰী সংঘটিত কৰিছিল তদানীন্তন উপায়ুক্ত আতিকা চুলতানা আৰু তদানীন্তন অতিৰিক্ত উপায়ুক্ত ছৈবুৰ ৰহমানে। আমাৰ জিলা কাৰ্যালয়ৰ পৰা 11 জনক তলব কৰিছে, ইয়াৰ যোৱাকালিৰ পৰা এখেতক জেৰা অব্যাহত ৰাখিছে। মই ভাবোঁ আৰু গুৰুদীপ সিং পানেশ্বৰ তিনিটা নিযুক্তি দি থৈ গৈছে আমাৰ ইয়াতে, 13 নম্বৰ লট, 20 নম্বৰ লট আৰু 31 নম্বৰ লট, যিহেতু এইটো ইয়াতে বহুত ডাঙৰ এটা কেলেংকাৰী সোমাই আছে, গতিকে এখেতকো ইয়াৰ আত্মতদন্তৰ আওতাত আনিব লাগে, তেতিয়াহ'লে আৰু বাকী ঘটনাবিলাক পোহৰলৈ আহিব। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বিদেশী ছাত্ৰ অমিক্ৰণত আক্ৰান্তৰ আশংকা। নগাঁও আৰক্ষীৰ জালত পৰিছে দুই ড্ৰাগছ মাফিয়া। কাজিৰঙাত ওলাল আমেৰিকাৰ কোভিড পজিটিভ পৰ্যটক। আৰু ফালে পশ্চিম কাৰ্বি আংলঙত হাতী মানুহৰ সংঘাতে লৈছে এক ভয়ংকৰ ৰূপ। খেৰণি পুৰণা বস্তিৰ জনাচলৰ দিনৰ পোহৰত এতিয়া হাতীৰ বৃহৎ এটা জাকে অৱস্থান কৰাত আতংকিত হৈ পৰিছে গয়া। খাদ্যৰ সন্ধানত জনাচলত ওলাই অহা হাতীৰ বৃহৎ এটা জাকে বিগত কিছুদিন ধৰি গাঁওখনৰ কুঁহিয়াৰ বাগানত অৱস্থান কৰাত বহু বিঘা কুঁহিয়াৰ খেতি হৈছে বিনষ্ট। কেৱল এয়াই নহয়, হাতীৰ জাকে ঘৰ দুৱাৰ ভাঙি তাণ্ডৱ চলোৱাৰ পিছতো হাতীৰ জাকটো খেদিবলৈ তিল মানুহ গুৰুত্ব প্ৰদান নকৰে খেৰণিৰ বন বিভাগে। ফলত গঞা ৰাইজে নিজে ফটকা ফুটাই হাতীৰ জাকটো খেদিবলৈ চলাইছে আপ্ৰাণ চেষ্টা। এনেদৰে বিঘাই বিঘাই কুঁহিয়াৰ খেতি নষ্ট কৰিছে কুঁহিয়াৰ জাক হাতীৰ জাকটোৱে আৰু হাতী খেলাত ব্যৰ্থ হৈ পৰিছে বন বিভাগ। আৰু এনেদৰে পশ্চিম কাৰ্বি আংলঙৰ বিশ্ৰামী দেখুৱাইছোঁ বৃহৎ হাতীৰ জাকৰ উপদ্ৰৱ এতিয়া অতিষ্ঠ হৈ পৰিছে অঞ্চলবাসী ৰাইজ। আৰু দিনৰ ভাগত এনেদৰে বিঘাই বিঘাই কুঁহিয়াৰ খেতি নষ্ট কৰিলে হাতীৰ এই জাকটোৱে। প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট। চাওক, ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে পশ্চিম কাৰ্বি আংলং জিলাৰ পুৰণা বস্তিত হাতী মানুহৰ সংঘাতে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। আৰু এই মুহূৰ্তত পুৰণা বস্তিৰ কুঁহিয়াৰ বাগানত হাতীৰ বৃহৎ এটা জাকে অৱস্থান কৰি আছে আৰু আতংকিত হৈ পৰিছে গাঁওবাসী। আৰু গাঁওবাসীৰ সৈতে আমি কিছু কথা পাতিবলৈ যত্ন কৰিম। তেওঁলোকে ইতিমধ্যে হাতী খেদিবলৈ ইয়াত ট্ৰেক্টৰ ব্যৱহাৰ কৰিছে। দিন দুপৰতে হাতীৰ বৃহৎ এটা জাক এই গাঁওখনত অৱস্থান কৰি আছে, কুঁহিয়াৰ বাগানত আছে। বিঘা বিঘা কুঁহিয়াৰ বাগান ইতিমধ্যে বনৰীয়া হাতীয়ে নষ্ট কৰি পেলাইছে, কিন্তু বন বিভাগৰ খবৰ নাই। কি ক'ব চাওক, আজি ধৰক 8 দিনমান হ'ল হাতী নন ষ্টপ দিনে ৰাতিয়ে পুৰা উপদ্ৰৱ
কৰি আছে যেহেতু মানে তেওঁলোকে খাদ্য বিচাৰি হুজাইৰ জংগলৰ পৰা ওলাই আমাৰ এই যিটো কম কুঁহিয়াৰ বাগান আমাৰ এই অঞ্চলটো কুঁহিয়াৰ বাগানে গোটেই এৰিয়াটোৱে কুঁহিয়াৰ বাগান খেৰুনি অঞ্চলটো নিজৰ খাদ্য বিচাৰি ইয়াত আহে আৰু গোটেই ৰাতি তহচ নহয় ইমান ডাঙৰ কিমান দিন ধৰি আছে ইয়াত ধৰক আজি দহ দিন হ'ল ইয়াতটো ধৰক এশ ওপৰত হ'ব কি ক'ব যে দেখা গৈছে আপোনালোকে কষ্ট কৰি এই খেতিবিলাক আপোনালোকে কৰে কিন্তু দেখা গৈছে হাতীৰ বৃহৎ এটা যাকে সকলো আপোনালোকৰ খেতি বাতি নষ্ট কৰি পেলাইছে কিন্তু বন বিভাগে খবৰ লোৱা নাই না অভি তক কৈ নি আ ৰা সিৰ্ফ আতে হে লো ৰোড কে চাইড চাইড সে চলে যাতে হে ও লোক বলতে হে যে ঘৰ তোড়নে সে হম লোক মানে এ কৰ সকতে হে খেতি মে হম লোক তো নি যায়েঙ্গে কিমান বিঘা আপোনালোকৰ কুহিয়াৰ বাগান ইতিমধ্যে নষ্ট হৈছে হাতীৰ যাকটো ইয়াতে আছে হাতীৰ যাকে হাজাৰ বিঘা হ'গা বন বিভাগৰ লোকে খবৰ লবলৈ আহে নাহে হাতী খেদিবলৈ আহে নাহে আহে ইহঁতে ৰাস্তা কিনাৰতে থাকে আৰু কিন্তু এই আপোনালোকৰ কুঁহিয়াৰ বাগানত আছে আপোনালোকে কষ্ট কৰি বাগানটো কৰিছে কিন্তু সকলো নষ্ট হৈ পৰিছে এতিয়া কিন্তু কই খবৰ নাই এলোকা কোনো নাহে মানে কেনেকৈ আপোনালোকে নিজে এতিয়া দিনৰ পোহৰতো হাতী খেদিবলৈ ওলাই আছে কেনেদৰে হাতী খেদে আপোনালোকে ট্ৰেক্টৰ দি কেতিয়াবা খেদায় খেদাওঁতে পিছতে আকৌ ফেৰ হেৰি ঘূৰিখিনি আহি যায় আৰু নিশ্চয়কৈ ট্ৰেক্টৰ দি তেওঁলোকে গাঁৱৰ ৰাইজে নিজেই এই বৃহৎ এটা হাতীৰ জাকটোক তেওঁলোকে খেদিবলৈ চেষ্টা চলায় আমি যদি সম্ভৱ হয় দেখুৱাম ইয়াত তেওঁলোকে এনেদৰে ট্ৰেক্টৰ খাজু কৰি ৰাখিছে এই ট্ৰেক্টৰৰ জৰিয়তে যে গাঁৱত প্ৰৱেশ কৰা হাতীৰ জাকটোক তেওঁলোকে ইয়াৰ পৰা খেদি পঠাবলৈ তেওঁলোকে চেষ্টা কৰে যদিও কেতিয়াবা বিফল হয় কেতিয়াবা সফল হয় কিন্তু খেৰণি যি বন বিভাগ আছে খেৰণি বন বিভাগে এই গাঁওবাসী অঞ্চলত তেওঁলোকে উপস্থিত হয় কোনো ধৰণৰ তেওঁলোকে খা খবৰ লোৱা নাই বা যিসকলৰ তেওঁলোকৰ ক্ষতিগ্ৰস্ত হৈছে ক্ষতিগ্ৰস্ত কোনো ধৰণৰ তেওঁলোকে এই পৰ্যন্ত সাহায্য প্ৰদান কৰা নাই যাক লৈ ইতিমধ্যে খেৰণি অঞ্চলৰ পুৰণা বস্তিৰ গাঁওবাসীৰ মাজতো তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে উত্থান পতনেৰে পাৰ হ'ল অসমৰ ৰাজনীতি কোভিড পৰিস্থিতিৰ মাজতে অসমে দেখিলে ৰাজনীতিৰ বহু ঘটনা পৰিঘটনা কাৰোবাৰ যদি ঘটিল উত্থান কাৰোবাৰ ঘটিল পতন দুহেজাৰ একৈছৰ ঘটনাবহুল ৰাজনীতিৰ ছবিখন আকৌ এবাৰ উভতি চাবলৈ চাওঁ আহক ৰাজু বৰুৱাৰ এই প্ৰতিবেদন অসমৰ ৰাজনীতিৰ বহু ঘটনা পৰিঘটনাৰ সাক্ষী হৈ ৰ'ল দুহেজাৰ একৈছ কোভিডকালীন পৰিস্থিতিয়ে কোঙা কৰা দুহেজাৰ একৈছত অসমৰ ৰাজনীতিত প্ৰভাৱ বিস্তাৰ কৰিলে বিধানসভাৰ নিৰ্বাচনে ঐতিহাসিকভাৱে উত্তৰ পূব ভাৰতত দুবাৰকৈ ক্ষমতালৈ আহিল ভাৰতীয় জনতা পাৰ্টি দুহেজাৰ ষোল্ল চনত জি বি পি এফৰ সৈতে মিত্ৰতা কৰি দিছপুৰৰ মচনাত দখল কৰিছিলে বিজেপিয়ে সেই বি পি এফক দুহেজাৰ একৈছৰ নিৰ্বাচনত লগত নাৰাখিলে বিজেপিয়ে কিন্তু ইউ পি পি এলক সংগত লৈ আৰু অসম গণ পৰিষদক সংগত লৈ বিজেপিয়ে পুনৰবাৰ দিছপুৰৰ মচনত দখল কৰিলে আৰু এই সময়ছোৱাত যদি চোৱা যায় দুহেজাৰ একৈছৰ নিৰ্বাচনটোত তেনেহ'লে বহু বাঘা বাঘা নেতা এইবাৰ ৰণত পৰা দেখা গ'ল তাৰ ভিতৰত আছিলে বি পি এফৰ প্ৰমীলা ৰাণী ব্ৰহ্ম আছিলে চন্দন ব্ৰহ্ম আৰু তাৰ লগতে ৰিহন দৈমাৰীও বিজেপিৰ ভংগ হ'ল বি পি এফৰে মিত্ৰতা বি পি এফৰ সংগ ত্যাগ কৰি পূৰ্বৰে পৰা থকা অগপক লগত লৈ প্ৰমোদ বড়ো নেতৃত্বাধীন ইউ পি পি এলৰ সৈতে মিত্ৰতা কৰি দিছপুৰৰ মচনত দখল কৰিলে বিজেপিয়ে মুখ ঠেকেচা খালে সদ্যজাত অজাপ ৰাইজৰ দলে অসম জাতীয় পৰিষদৰ খোদ সভাপতি পোষ্টাৰ বয় লুৰিণজ্যোতি গগৈ পৰাজিত হ'ল নাহৰকটীয়া দুলীয়াজানক অৱশ্যে কাৰাগাৰৰ পৰা নিৰ্বাচন খেলি শিৱসাগৰৰ পৰা দিছপুৰলৈ আহিবলৈ সক্ষম হ'ল ৰাইজৰ দলৰ সভাপতি অখিল গগৈ পিছে ফ্লপ হ'ল কংগ্ৰেছৰ মহাজোঁট ইফালে নিৰ্বাচনৰ ঠিক আগে আগে অগপত ত্যাগ কৰি বিজেপিত যোগ দিলে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডঃ পৰমানন্দ ৰাজবংশীয়ে এয়াও দুহেজাৰ একৈছৰ ৰাজনৈতিক ঘটনাৰ ডায়েৰীৰ এটা পৃষ্ঠা অসমৰ ৰাজনীতিত টুইষ্ট আহিল ফলাফলৰ ঘোষণাৰ পিছত চৰ্চা চলিল কোন হ'ব অসমৰ মুখ্যমন্ত্ৰী অসমৰ অধিকাংশ লোকে হয়তো ভবাই নাছিল যে মুখ্যমন্ত্ৰী সলনি হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঠাইত মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিন্তু সেয়া সময় হৈছে গুড মৰ্ণিং এইটিনৰ পৰা বিদায় লোৱাৰ নমস্কাৰ